মাজুলীর লুইতৰ পাৰত মেজি জ্বলালে আদিল হুসেন, জয় বৰুৱা, কল্যাণ বৰুৱা, ধ্ৰুৱজ্যোতি ফুকনে। লুইতৰ পাৰৰ ডেকাচাগৰ বাকৰিত সোমবাৰৰে পৰা মন গীত উৎসৱ। একাংশ উদীয়মান কণ্ঠশিল্পীক সংগীত ক্ষেত্ৰখনত আগবঢ়াই নিবলৈ যোৱা পাঁচ বছৰে অনুষ্ঠিত হৈ আহিছে মন গীত। মন গীতৰ মূল লক্ষ্য অসমীয়া যিসমূহ গীতে শ্ৰোতাৰ হৃদয় চুই যায় সেইসমূহ গীত তথা তাৰ কণ্ঠশিল্পীসকলক এখন মঞ্চ প্ৰদান কৰি জনসাধাৰণৰ আগত চিনাকি কৰাই দিয়া। এনে কণ্ঠশিল্পীসকলক তথা সংগীত অনুৰাগীসকলক অনুপ্ৰাণিত কৰাৰ অৰ্থে আয়োজন কৰা হৈছে মন গীত। মন গীতৰ সৈতে জড়িত হৈ আছে কেইবাগৰাকীও সংগীত শিল্পী আৰু অভিনেতা। অকণমান আমাৰ মানে সংগীতৰ বিষয়ে হওক বা চিত্ৰকলাৰ বিষয়ে হওক, ভাস্কৰ্য শিল্পৰ বিষয়ে হওক, সৰু সৰু ল'ৰা ছোৱালী এওঁলোকে আহি পেলাই আমাৰ লগত থাকি একেলগে তেওঁলোকৰ পৰা আমি যিখিনি অনুপ্ৰেৰণা পাওঁ, তেওঁলোকৰ সৰু সৰু গাঁৱৰ ল'ৰা ছোৱালী তেখেতসকলে যেনেকৈ হেৰি সৃষ্টি কৰে, সুৰৰ সৃষ্টি কৰে বা সংগীতৰ সৃষ্টি কৰে, সেইবিলাকৰ যেতিয়ালৈকে মানে আমি হেৰি কৰিব নোৱাৰোঁ, আয়ত্ব কৰিব নোৱাৰোঁ, তো আমাৰ মানে বয়স হৈ যোৱাৰ পিছত যিটো হেৰিটো নাইকিয়া হৈ যায় লাহে লাহে, নহয় ক্ৰিয়েটিভিটিটো, গতিকে সেইটো কাৰণে আহি পেলাই আমি ৰিচাৰ্জ কৰা বুলি কওঁ। পাপনে, পাপন আহিব অহাকালি, জয় বৰুৱা আজি এইটো অলৰেডি আহিছে, তেওঁলোকে আহি পেলাই আমি আমাৰ ৰিচাৰ্জৰ কাৰণে, বেটাৰী ৰিচাৰ্জ কৰিবৰ কাৰণে আহোঁ। তাৰমানে অভিনেতা আদিল হুসেন, পাপন, অনুৰাগ শইকীয়া, জয় বৰুৱা, কল্যাণ বৰুৱা, ধ্ৰুৱজ্যোতি ফুকন জড়িত হৈ আছে মন গীত উৎসৱত। মঙলবাৰে মন গীত উৎসৱত ভাগ ল'ব অংগৰাগ পাপন মহন্তই। মন গীতটো এটা ইমান এটা ডাঙৰ আমাৰ অনুষ্ঠান, এটা মুভমেণ্টৰ নিচিনা হৈ গৈছে এতিয়া। ইমানবিলাক ল'ৰা ছোৱালীৰ উৎসাহ, তেওঁলোকৰ নলেজৰ কাৰণে, শিকিবৰ কাৰণে আমি অকণমান যদি তেওঁলোকক আগবঢ়াই দিব পাৰোঁ, সেইটোৱে আমি নিজকে সাৰ্থক হোৱা বুলি ভাবিম আৰু। এইকেইটা দিন আমি মানে ৰিজাৰ্ভ কৰি থোৱা থাকে যে বোম্বেৰ কাম বন বন্ধ কৰি আমি যিকেইজন আছোঁ সকলো ইয়ালৈ আহি পেলাই এই নতুন উঠি অহা যুৱক যুৱতীসকলৰ কাৰণে, তেওঁলোকৰ কাৰণে আমি অকণমান এটা মেণ্টৰিঙৰ ব্যৱস্থা আছে। মাজুলীৰ পৰা ভাস্কৰ্যতি কটকীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।